today I create this effect. এই ইফেক্টটো যদি শিকিব খুজে তেতিয়ালে ভিডিওটো লাষ্টলৈকে চাওক এই ভিডিওটোত মই শেপ লেয়াৰৰ সহায়ত আফটাৰ ইফেক্টত এই ইন্ট্ৰো টেমপ্লেটটো মই আফটাৰ ইফেক্টত ক্ৰিয়েট কৰিছো 2D শেপৰ সহায়ত আৰু কেইটামান সামান্য সৰু সৰু কি ফ্ৰেমৰ সহায়ত এইটো মই একদম ডিটেইলছত স্টেপ বাই স্টেপ শিকাই দিম যদি আপোনালোকৰ ইউটিউব চেনেল আছে তেতিয়াহলে এই ইন্ট্ৰোটো ক্ৰিয়েট কৰি আপোনালোকে এটা নিজৰ চেনেলৰ কাৰণে এটা ইন্ট্ৰো বনাব পাৰিব এতিয়া আমি এই ইফেক্টটো ক্ৰিয়েট কৰাৰ আগতে এটা কথা কৈ দিছো যে এই ইফেক্টটো যদি আপোনালোকে বিগিনাৰ হয় তেতিয়া হলে ক্ৰিয়েট কৰিব শিকিব পাৰিব কিন্তু আপোনালোকে একদম মনোযোগেৰে গটে ভিডিওটো চাব লাগিব যদি অকমানো কিবা স্কিপ কৰে আপোনালোকে বুজি নাপাব আৰু এটা কথা মই যেতিয়া বস্তুটো শিকাই দিও তেতিয়া আপোনালোকে যোনবিলাক ট্ৰিক বিলাক মানে তা সেটিংস বিলাক মনত ৰাখিব কপি পেস্ট নকৰিব হেতু বুজিব চেষ্টা কৰিব তেতিয়া নিজে বেলেগ বেলেগ ধৰণৰ ষ্টাইলত ক্ৰিয়েটিভলি আপোনালোকে সেই ইফেক্ট বিলাক ক্ৰিয়েট কৰিব পাৰিব এতিয়া আমি আফটাৰ ইফেক্টটো ওপেন কৰিছো এতিয়া আমি আফটাৰ ইফেক্ট সফটওয়্যাৰটোৰ ভিতৰত আছো ইয়াতে আপোনালোকে চাব পাৰে আমাক যেতিয়া যিকোনো এটা এনিমেশন ক্ৰিয়েট কৰাৰ কাৰণে বা প্ৰজেক্ট এটা ক্ৰিয়েট কৰাৰ কাৰণে ইয়াতে নিউ কম্পোজিশনৰ প্ৰয়োজন হয় মাল্টিপল কম্পোজিশন জয়েন কৰিয়ে আমি এটা এনিমেশন এটা ক্ৰিয়েট কৰিব পাৰো এতিয়া আমাক নিউ কম্পোজিশন ক্ৰিয়েট কৰাটো মই আগতেও শিকাই দিছো আজিও শিকাই দিছো নিউ কম্পোজিশন ক্ৰিয়েট কৰিব লাগিলে ইয়াতে ক্লিক কৰিব পাৰি আৰু ইয়াতে যে এটা আইকন আছে ইয়াতে ক্লিক কৰিব পাৰি এতিয়া আমি কি কৰিম এই ডাঙৰ যোনটো বক্স আছে ইয়াতে এবাৰ ক্লিক কৰি নিউ কম্পোজিশন আহিব আমি ইয়াতে নামটো লিখিম 2D ইন্ট্ৰো এতে নেমটো লিখি দিম দেখি পেলে ইয়াতে ৰেশিও 19201080 fps 30 ডিউৰেশন 6 সেকেন্ড আপোনালোকে লাগিলে বেছি কৰি ল'ব পাৰে ডিউৰেশনটো আৰু ইয়াতে আপোনালোকে কালাৰটো সিলেক্ট কৰি ওকে কৰি দিব পাৰে মই ওকে কৰি দিছো কাৰণ কালাৰৰ ইয়াত প্ৰয়োজন নাই ওকে কৰি দিছো এতিয়া এটা কম্পোজিশন ক্ৰিয়েট হ'ল এতিয়া আমাক শেপ লেয়াৰৰ প্ৰয়োজন হ'ব শেপ লেয়াৰৰ প্ৰয়োজন হোৱাৰ আগতে মই এটা কথা কৈ দিছো যদি আপোনালোকে শেপ লেয়াৰটো ডাইৰেক্ট ক্লিক কৰে তেতিয়া আপোনালোকৰ ৰেক্টেংগল টুলটোহে আহিব এনেকে ৰাউন্ড নহব তাৰে কাৰণে কি কৰিব লাগিব ইয়াতে ক্লিক কৰি ধৰিব লাগিব এলিপস টুল এটা আহিব ইয়াতে এবাৰ ক্লিক কৰি দিম তাৰপিছত এতিয়া কাম আছে আমাৰ ইয়াতে ষ্ট্ৰোকটো নালাগে শেপটোত গতিকে ষ্ট্ৰোক ওয়াৰ্ডটোত ক্লিক কৰিম আৰু প্ৰথম বক্সটোত সিলেক্ট কৰি ওকে কৰি দিম আপোনালোকৰ ষ্ট্ৰোকটো অফ হৈ যাব আৰু ফিলটোত আমি সেকেন্ড অপশনটোত ক্লিক কৰি ওকে কৰি দিম আৰু ইয়াতে কালাৰটো আপোনালোকে সিলেক্ট কৰি পিনে আপোনালোকে ওকে কৰি দিব মই ইয়াতে যোনটো কালাৰ সিলেক্ট কৰি পিনে ওকে কৰি লিছো এটো প্ৰথম কালাৰ এতিয়া কি কৰি আমাক যোনটো ৰেক্টেংগল বা এলিপস টুল আছিল এই এলিপস টুলটোত সিলেক্ট কৰি আমি ইয়াতে এনেকে ড্ৰেগ কৰিম মানে ড্ৰ কৰিম ইয়াত ড্ৰ কৰাৰ লগে লগে কি হৈছে আমাৰ যোনটো এলিপস টুলৰ সাইজ হেতু মানে সাৰ্কেল হোৱা নাই মানে প্ৰপাৰ এলিমেন্টত শেপত মানে প্ৰপাৰ শেপত আহা নাই প্ৰপাৰ শেপত আহাৰ কাৰণে আপোনালোকে কি কৰিব লাগিব কন্ট্ৰোল জেড কৰি আনডু কৰিছো ইয়াতে শিফট কিবৰ্ডত প্ৰেছ কৰি আমি এটা শেপ এটা ক্ৰিয়েট কৰিছো আৰু যোনটো ইয়াৰে এতিয়া চাব পাৰে সব বস্তুৰে এটা এংকাৰ পইণ্ট থাকে এংকাৰ পইণ্ট মানে হৈছে যোনটো বস্তুৰ পৰা আমি এনিমেশনটো ষ্টাৰ্ট কৰিম এতিয়া আমাৰ যোনটো এংকাৰ পইণ্ট আছে এইটো আমাৰ মিডিলত আনিব লাগিব এইটো কম্পোজিশনত গতিকে কি কৰিম কিবৰ্ডত কন্ট্ৰোল প্ৰেছ কৰিম এই লেয়াৰটো সিলেক্ট কৰি আৰু ইয়াতে যোনটো এটা আমাৰ পেন বিহাইণ্ড এংকাৰ পইণ্ট টুল আছে ইয়াতে কন্ট্ৰোল কিবৰ্ডত প্ৰেছ কৰি ডাবল ক্লিক কৰি আমাৰ যোনটো শেপৰ ভিতৰত এংকাৰ পইণ্টটো মিডিলত গুচি যাব এই লেয়াৰটো সিলেক্ট কৰিম শেপ লেয়াৰটো কৰি ইয়াতে আপোনালোকে চাব পাৰে এলাইন টুল এটা আছে এলাইন টুলটোত আমি এই মিডিলৰ আইকন কেটাত ক্লিক কৰি আমি এটো মিডিলত আনিলাম এই বস্তুটো আপোনালোকে এলাইনমেন্ট টুলটো যদি আহা নাই উইন্ডোজত গৈ ইয়াতে এলাইনডত ব্লু টিক কৰি আপোনালোকে সেই বস্তুটো ইয়াতে আনিব পাৰে এতিয়া কি কৰিব নেক্সট কাম হৈছে যোনটো ইয়াৰে শেপ আছে মানে লেয়াৰ আছে এই লেয়াৰটোত সিলেক্ট কৰি আপোনালোকে এইখিনি ক্লিক কৰিব এলিপছত যাব যাই এলিপস পাথত যায় আপোনালোকে ইয়াৰে সাইজ চাব পাৰে 222 হৈ আছে এতিয়া কি কৰিম ইয়াৰ ভ্যালুটো আমি ফাৰ্স্ট 0 কৰিম কৰি পেনে ইয়াতে এটা কি ফ্ৰেম এটা যে ষ্টপ ওয়াটছৰ আইকন আছে এবাৰ ক্লিক কৰিম ইয়াতে এটা ডট এটা আহি যাব দেখাব পাৰে 1 সেকেন্ডত আমি যাই পিনে এই যোনটো এলিপস সাইজ এলিপসৰ শেপটোৰ এইটো আমি বঢ়াই থাকিম যেতিয়ালৈকে এই ডিসপ্লেখন কভাৰ নকৰে এতিয়া কভাৰ হৈ গল
আপোনালোকে চাব পাৰে কভাৰ হৈ গ'ল আৰু এটা আমাৰ এনিমেশ্যন এটা ক্ৰিয়েট হ'ল কিন্তু এইটো বস্তু অকণমান জাৰ্কি টাইপ লাগিছে এইটো স্মুথ কৰাৰ কাৰণে এই যোনটো কি ফ্ৰেম এই দুটাত চিলেক্ট কৰিম কীবৰ্ডত প্ৰেছ কৰিম F9 ইজি এজ হৈ যাব তাৰপিছত আমি ইয়াতে স্পীড গ্ৰাফত যাম গ্ৰাফ এডিটৰত যদি এনেকুৱা শেপত আপোনালোকে গ্ৰাফখন আহা নাই ৰাইট ক্লিক কৰি এডিট স্পীড গ্ৰাফটো অন কৰি ল'বা আপোনালোকৰ এনেকৈ আহিব এতিয়া কি কৰিম লেফ্ট মাউচেদি সিলেক্ট কৰি এইকেইটা সিলেক্ট কৰি ল'ম আৰু দুডাল এংকাৰ আছে ইয়াতে এংকাৰ দুডাল আমি এনেকৈ শিফ্ট প্ৰেছ কৰি কীবৰ্ডত এনেকৈ মিডিললৈকে লৈ আহিম এনেকৈ ওপৰ তল হ'ব নিদিব সমানভাৱে ল'ব আৰু আপোনালোকৰ এনিমেটৰটো এনেকুৱা শেপত কৰি ল'ব গ্ৰাফখন আৰু এই গ্ৰাফ টুলটোত আমি আৰু এবাৰ ক্লিক কৰিম এতিয়া আপোনালোকে চাব পাৰে আপোনালোকৰ যোনটো এনিমেশ্যন এইটো একদম স্মুথ হৈ গৈছে এতিয়া এইখিনি আমি ক্লোজ কৰিম কৰি পিনে ইয়াতে কন্ট্ৰোল ডি প্ৰেছ কৰিম আমাক 4টা লেয়াৰ কৰি ল'ম কন্ট্ৰোল ডি প্ৰেছ কৰি আমাৰ 4টা লেয়াৰ হ'ল আমাৰ যোনটো 10ত এটা লেয়াৰ আনিম ভি প্ৰেছ কৰিম কীবৰ্ডত আনি সেকেন্ড যোনটো লেয়াৰ আছে এইটো আমি সিলেক্ট কৰি ইয়াতে থম আৰু আমি 20ত যাম 20ত যাই এই যোনটো লেয়াৰ আছে এইটো দিম আৰু যোনটো 1 আছে এইটোত আমি যাই পিনে আমি এইখিনি মান লেয়াৰ কেটা এডজাস্ট কৰি লম এতিয়া কি হ'ব আমাৰ গোটেই কেটা লেয়াৰত ইয়াত সিলেক্ট কৰি ইফেক্টছত যাই আমি FILL ফিল এই ইফেক্টটো আমি ড্ৰেগ কৰি লম গোটেই কেটা এই গোটেই কেটাত আমি ড্ৰেগ কৰিম এনেকে আপোনালোকে ড্ৰেগ কৰি ল'ব এতিয়া আপোনালোকে চাব পাৰে মোৰ যোনটো প্ৰথম লেয়াৰ আছিল এই লেয়াৰটোত আপোনালোকে ৰেড কালাৰ এটা সিলেক্ট হৈছে এতিয়া কি কৰি আমি এই যে প্ৰথম লেয়াৰটো সিলেক্ট কৰি আপোনালোকৰ এনেকে যদি থাকে ইফেক্টছ কন্ট্ৰোলত যাব এই লেয়াৰটো সিলেক্ট কৰি আপোনালোকে এইখিনি দেখা পাব ইফেক্টছ কন্ট্ৰোল বুলি আৰু ফিলৰ যোনখিনি প্ৰপাৰ্টিজ ইয়াতে দেখা পাব ইয়াতে আমি কালাৰটো চেঞ্জ কৰি প্ৰথম ইয়েলো কৰি লৈছো দ্বিতীয় লেয়াৰটোত দিছো যোনটো লেয়াৰ শেপৰ এইটোত সিলেক্ট কৰি আমি যোনটো ইয়াৰে কালাৰটো এইবাৰ আমি ব্লু কৰি দিছো ওকে কৰি দিছো তাৰ পিছত যোনটো ইয়াতে আমাৰ কালাৰ এইটো আমি অকমান অৰেঞ্জ কৰি দিছো আৰু যোনটো লাষ্টৰ লেয়াৰ এইটোত আমি ইয়াৰ ভ্যালুটো মই লাইট টাইপ কালাৰ এটা দি দিছো এতিয়া আপোনালোকে চাব পাৰে আপোনালোকৰ এনেকুৱা ধৰণৰ এটা এনিমেশ্যন ক্ৰিয়েট হৈছে এতিয়া কামটো হৈছে কি যে আমাক এতিয়া এটা লগোৰ কাৰণে শেপ লেয়াৰ এটা লাগিব শেপ লেয়াৰটো লগাৰ কাৰণে আমি কি কৰিম একদম প্ৰথম লেয়াৰটো সিলেক্ট কৰি কন্ট্ৰোল ডি প্ৰেছ কৰি এইটো আমি প্ৰায় 110 সেকেন্ডত লৈ যাম জয় পেনে এইটোৰ কীবৰ্ডত লেয়াৰটো সিলেক্ট কৰি ইউ প্ৰেছ কৰিম কৰাৰ পিছত ইয়াতে আপোনালোকে চাব পাৰে এটা আমাৰ সাইজ আহিছে সাইজটো আহাৰ আগতে আমি এটা কাম কৰিম ইয়াৰ যোনটো এই লেয়াৰটোৰ ফিলৰ প্ৰপাৰ্টিজ ইয়াতে আমি কালাৰটো ব্ল্যাক কৰি লম লৈ পিনে লাষ্ট ফ্ৰেমটোত আহিম আহি পিনে যোনটো আমাৰ এই এলিপছটো সাইজটো কমাই 150 কৰি দিম মানে 150 কৰি দিম বা 200 কৰি লম 200 কৰি লোৱাৰ পিছত এই যোনটো কি ফ্ৰেম এইটো আমি আগুৱাই 2 সেকেন্ডত থৈ দিম এতিয়া আপোনালোকে চাব পাৰে এটা ব্ল্যাক এটা স্পট আহি গৈছে কিন্তু এতিয়া কি হ'ব এই ব্ল্যাক স্পটটো ব্ল্যাক শেপ হৈ নাথাকে ইয়াতে আমি এটা ইমেজ এটা ইউজ কৰিম যোনটো আপোনালোকৰ ইউটিউব চেনেলটোৰ লোগো বা নিজৰ এনিমেশ্যনৰ বা নিজৰে ইমেজ যোনটো ইউজ কৰে হেতু থাকিব এটা মোৰ ফটো এটা ইয়াতে সেকেন্ড লেয়াৰত ড্ৰেগ এণ্ড ড্ৰপ কৰিছো এতিয়া চাব এটুক আমি ট্ৰেকমেট কৰাৰ কাৰণে কীবৰ্ডত যদি আপোনালোকৰ মানে টাইমলাইনৰ এনেকুৱাকে নেদেখায় ট্ৰেকমেটটো নাহে এইখিনিত তেতিয়া কীবৰ্ডত F4 প্ৰেছ কৰিব আপোনালোকৰ ট্ৰেকমেটটো আহি যাব আৰু এই তলত ইমেজখন দি আমি ইয়াৰ ভ্যালুটো আলফা মেট কৰি দিম দি পিনে যোনটো ইমেজখন আমাৰ ইয়াৰ ভিতৰত থাকিব লাগিব যিহেতু এই ইমেজত ক্লিক কৰি আমি কীবৰ্ডত S প্ৰেছ কৰিম আৰু ইয়াৰ সাইজটো কমাই দিম এটা চাব পাৰে আপোনালোকৰ যোনটো ইয়াৰ কালাৰ এইটো এনেকৈ আহিছে কিন্তু এতিয়া আমাৰ কাম হৈছে যে এই যোনটো দ্বিতীয় যোনটো লেয়াৰ আছে ইয়াৰ কালাৰটো আমি হোৱাইট ৰাখিব লাগিব কাৰণ ব্যাকগ্ৰাউণ্ডত ইয়েলো কালাৰটো ভাল লাগে না গতিকে কি কৰিব আপোনালোকে এই 4 নম্বৰ লেয়াৰটো সিলেক্ট কৰি ওকে কৰি হোৱাইট কৰি দিব দিয়াৰ পিছত আপোনালোকে চাব পাৰে আৰু যোনটো এই ইমেজ লেয়াৰটো আপোনালোকে ডাইৰেক্ট টানি আনি এই লেয়াৰটোৰ সমানত থৈ দিব এতিয়া আপোনালোকে চাব হৈ গ'ল
এতিয়া আমি কি কৰিম এই যোনটোত চেনেল এটা যিকোনো চেনেলে হওক বা কিবাই হওক চবতে এইটো এটা নাম থাকে ন নাম থাকিলে আমি কি কৰিব লাগিব ইয়াতে এটা নেমল এটা লেয়াৰ লাগিব গতিকে আমি কি কৰিম 20 সেকেন্ডত আহিম বা 2 সেকেন্ডত আহিম আমি টি আখৰটো যে আছে এই টি টুলটো মানে টেক্সট টুল ইয়াতে ক্লিক কৰি নিজৰ নামবিলাক লিখি ল'ব বা মোৰ ইয়াতে নামটো দিছোঁ BHARGAV MALAKAR মালাকত এই লেয়াৰটো আমি সিলেক্ট কৰি কিবৰ্ডৰ কন্ট্ৰল প্ৰেছ কৰি এংকাৰ পইণ্ট টুলটোত ডাবল ক্লিক কৰিছোঁ লগে লগে আপোনালোকৰ এনেকৈ এখন ব্লেক এৰৰ বা ৰেড এটা ৰিফ্ৰেছ ডিজেবল এনেকুৱা এটা লিখা যাব এই বস্তুটো আপোনালোকে যেতিয়া এডিট কৰি থাকিব আফটাৰ ইফেক্টত বাৰে বাৰে আহিব হেতু এটা সামান্য ট্ৰিক হৈছে যদি কিবৰ্ডত আমাৰ ক্যাপছ লকটো অন থাকে তেতিয়া আপোনালোকৰ এই বস্তুটো আহে আমি ক্যাপছ লকটো অফ লক কৰি দিয়াৰ লগে লগে এই বস্তুটো নোহোৱা হৈ গ'ল এতিয়া যোনটো এই টেক্সট লাইনটো বা নেমটো এলাইনমেন্ট হৈ থকা নাই গতিকে কি কৰিম এই লেয়াৰটো সিলেক্ট কৰি এলাইন টুলত গৈ মিডিলত কৰি দিম দিয়াৰ পিছত আমাক ইয়াতে যোনটো ভি কন্ট্ৰল প্ৰেছ কৰি আমি এই আখৰটো 2 সেকেন্ডত আনি পিনে ইফেক্টছ এণ্ড প্ৰিচনত দাম আমি টাইপ ৰাইটাৰ সাৰ্চ কৰিম টাইপ ৰাইটাৰ ইফেক্টটো আমি এই লেয়াৰটো ড্ৰেগ এণ্ড ড্ৰপ কৰিম আৰু হেনেকে ইউ প্ৰেছ কৰিব এই টেক্সট লেয়াৰটো সিলেক্ট কৰি ইউ প্ৰেছ কৰিব আৰু যোনটো লাষ্ট কিফ্ৰেম এটো আগুৱাই আনি এনেকে দি দিব আগুৱাই আনিব তেতিয়া যেতিয়া হিহঁতৰ দূৰত্ব কমি যাব আপোনালোকৰ এনিমেচনটো বেছি জলদি টেক্সটখিনি আহিব যিমানখিনি লাগে আপোনালোকক হেনেখিনি দিব পাৰে এতিয়া আপোনালোকৰ এনিমেচনটো চাওক দেখাত এনেকুৱা হৈছে যদি আপোনালোকৰ কিবা অসুবিধা হয় তেতিয়াহ'লে মোক কমেন্ট কৰি জনাওক মই শুধৰণি কৰাৰ কাৰণে নেক্সট ভিডিঅ'বিলাকত ট্ৰাই কৰিম আজিলৈ এইখিনিয়ে থেংক ইউ